Kevara Violin, action. Jayashree Productions in association with ATC Creations present, title Temper Shot Moral. जानी तुम कहाँ चली गई नीलकमल, तुम्हें तुम्हारा चित्र शेर पुकारता रहा लेकिन तुम नहीं आई। खैर हम जंगल में रहते हैं और पत्थर में सोया करते हैं, जब तुम्हारी याद आती है हम जी भर के रोया करते हैं। नमस्कार, मैं रंजन पानिका। नमस्कार, मैं जुटिलीना बरा। नमस्कार, मैं तपन मरीगावर पर। नमस्कार, मैं प्रियंका प्रजा। आई एम आशीर्वाद बासपुर। नमस्कार, मैं किशांगी हजरिका। नमस्कार, मैं मनिका प्रजा। আপোনালোকৰ সকলে গম পাইছে আমাৰ আহিবলগীয়া এখন নতুন সাজি মুভি টেম্পার। লিং ট্রেক অভিনয় কৰিবলৈ মই সুযোগ পাইছিলো অডিশনৰ জৰিয়তে। রলিং অ্যাকশন। আরে রশ্মি, তোৰ কোনো কাম নাই বলি অ্যাকশন। তই ভিত ঘটা চালাই খাতিৰ মসঙে এতনা কষ্ট কৰি অভিনয় কৰিবলৈ সুযোগ পালো অডিশনৰ জৰিয়তে। টেম্পার মুভিৰ অডিশন বহুতো জাগাত হৈছিলে আৰু এই অডিশনসমূহ হৈছিলে যোৰহাট, ঢেকিয়াজুলি আৰু মাজবাটত। আৰু ঢেকিয়াজুলিত হোৱা অডিশনৰ জৰিয়তে মই টেম্পার মুভিত অভিনয় কৰিবলৈ সুযোগ পাইছিলোঁ। ঢেকিয়াজুলিত হোৱা অডিশনৰ জৰিয়তে মই চিনেমাখনত অভিনয় কৰিবলৈ সুযোগ পালোঁ। যোৰহাটত হোৱা অডিশনৰ জৰিয়তে মই ছিলেক্ট হৈ অভিনয় কৰিবলৈ সুযোগ পোৱাৰ বাবে এই চেগতে জয়শ্রমী প্ৰডাকশ্যনৰ সমকৰ্মকৰ্তালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিনোদ মাহালি, তেখেতৰ মই ভণ্টিৰ কেৰেক্টাৰটো কৰিছিলোঁ আৰু মোৰ কেৰেক্টাৰটো এনেকুৱা ধৰণৰ আছিলে, এজনী স্কুলৰ ষ্টুডেণ্ট যাৰ জীৱনত বহুতো সপোন আছে আৰু বাকীখিনি আপোনালোকে মুভিখন চালে গম পাবই। খুব সুন্দৰ মুভি হয়, মোৰ কৰি পেলাই খুবেই ভাল লাগিছিলে আৰু বহুতো নজনা কথা শিকিলোঁ কাৰণ এইখন মোৰ প্ৰথম মুভি হয়। টেম্পার মুভি লৈ মানে অডিশ্যন দিয়া তা ঢেকিয়াজুলি মে, ঢেকিয়াজুলি তো মে ইস মুভি মে সিলেকশন হোৱা তা অ্যাকশন। টেম্পার মুভিখনৰ মোৰ কেৰেক্টাৰটো আছিল এনে ধৰণৰ, এজনী ছোৱালীয়ে বিপদত অৰ্থাৎ অভাৱত পৰি যিকোনো কাম কৰিব পাৰে, হয়তো কৰিব নিবিচাৰে তথাপিও পৰিস্থিতিয়ে বাধ্য কৰে, তেনেকুৱা এটা কেৰেক্টাৰেই মোৰ। মোক আপোনালোকে এইখন চিনেমা দেখাব পৰা এটা দুষ্ট ল'ৰা চৰিত্ৰত, এইখন মোৰ দ্বিতীয় ছবি, গতিকে মই ভাবোঁ আপোনালোক সকলোৱে চাই খুব এনজয় কৰিব আৰু ছবিখন সকলোৱে আঁকোৱালি ল'ব। Rolling. Action. অডিশ্যন মই দিছিলোঁ ঢেকিয়াজুলিত আৰু ঢেকিয়াজুলিত অডিশ্যন দি মই সেইখন চিনেমাত কাম কৰিবলৈ সুযোগ পালোঁ যাৰ নাম হৈছে টেম্পার। এই ছবিখনত মোৰ কেৰেক্টাৰটো এনেধৰণৰ আছিল যে এজনী ধনী ঘৰৰ ছোৱালী হৈ যে বহুত সপোন মোৰ ৰখি গ'ল বা টকা পইচা অজস্ৰ থাকিলেই যে মানুহ সকলোবোৰ সপোন পূৰণ নহয়, ঠিক তেনেধৰণৰ এটা চৰিত্ৰতে আপোনালোকে মোক এই ছবিখনত দেখিবলৈ পাব। জয়শ্রী প্রডাকশনের লগত কাম করে বহুত ভাল লাগিলে। আহিবলগীয়া ফিল্ম যার নাম হয়েছে টেম্পার, এইখন সিনেমাত মই অভিনয় করেছো এজ এ কমেডিয়ান। রোলিং অ্যাকশন। দাদা আমি একটা জাদু দেখাবো আর তুই দেখবি। ফিল্মখনত মই গোটেই কমেডি ৰোল কৰিছোঁ সেইটো কথা নহয়, বাগিচাত যিবিলাকে চাহ বাগিচাত বসবাস কৰে সকলে হয়তো গম পাব,
কিছুমান প্ৰব্লেম থাকে, ভালকে ৰেচন পাতি নিদিয়ে, লেট্ৰিন বাথৰুম নাথাকে, তেনেকুৱা এটা চিৰিয়াছলি টপিক লৈ মই এটা কেৰেক্টাৰ কৰিছিলোঁ। আৰু সেইবাবে মই জয়স্নৱী প্ৰডাকশ্যনৰ টীমক ধন্যবাদ দিব বিচাৰিম যে মোক ইমান সুন্দৰ এখন মুভিত অভিনয় কৰিবলৈ সুযোগ দিয়াৰ বাবে। এইখিনিতে জয়স্নৱী প্ৰডাকশ্যনৰ টীমক মই মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে মোক এই সুযোগটো দিলে। শ্বুটিঙৰ টাইমত বহুত জেগাৰ পৰা মানুহ আহিছিলে শ্বুটিং কৰিবলৈ, সকলোৰে লগত লগ পাই ভাল লাগিল, সকলো নিজৰ নিচিনা হৈ পৰিছিল। তেখেতলোকৰ লগত কাম কৰি বহুতেই ভাল লাগিলে। মই ভাবোঁ আপোনালোকে সকলোৱে আদৰি ল'ব চিনেমাখন। টেম্পাৰ মুভিৰ কাৰণে আপোনালোক সকলোৱে চাগে বাট চাই আছে, আৰু গানৰ কথাটো ক'বই নালাগে। আপোনালোকে চাগে শুনিছে, গানৰ যদি শুনা নাই ইউটিউবত গৈ পেলাই চাৰ্চ কৰিব পাৰে, বহুত সুন্দৰ হয়। আহিবলগীয়া নতুন ছাত্ৰী চিনেমা টেম্পাৰত মই অভিনয় তথা এছিষ্টেণ্ট ডাইৰেক্টৰ হিচাপে কাম কৰিবলৈ সুবিধা পাইছোঁ। টেম্পাৰ মুভিত মই এক ক্ৰাইম বেজ অফিচাৰ কা ৰোল প্লে কৰ ৰাউ, বহুত টাফ ৰোল হে। রাইট মি লুকস थोड़ा उदास हो फिर घूमो। গানটো শুনি আছে কি আপোনালোকে চাগে চিনেমা চাবলৈ বাট চাই আছে, গতিকে আৰু মাথো কেইদিনমান অপেক্ষা কৰক, আহি আছে আপোনালোকৰ মাজলৈ টেম্পাৰ। এই চেগতে মই জয়স্নৱী প্ৰডাকশ্যন আৰু ইয়াৰ সমূহ কৰ্মকৰ্তালৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এই সুবিধা দিয়াৰ বাবে। মই পুৰি জয়স্নৱী টীমক দিল সে থেংকছ বোলনা চাহতা হওঁ, তাকে উনহোনে মুঝে চান্স দিয়া কি মই উনকি ফিল্ম মে আপনা টেলেন্ট দিখা সকুঁ। ইস মুভি মে মেইন লিড মে হ্যায় মিস্টার বিনোদ মহালি জি, জো কি ঝাড়খণ্ড কে ফেমাস অ্যাক্টর হ্যায়, এন্ড সেকেন্ড লিড মে হ্যায় হামারে আসাম কে মিস্টার অভিরাজ জান জি। অ্যাকশন। দেখো লোক সেফ ফোন নিকালো। এন্ড মেইন নেগেটিভ রোল প্লে কর রহে হ্যায় মিস্টার মহেন্দ্র গোট জো কি রাশন কে সুপারস্টার হ্যায়, এন্ড ইস মুভি মে মিস অনামিকা বর্মন জি জো কি বহুত হি ফেমাস অ্যাক্টর হ্যায়। মেরে জিতনে ভি রোল থে উনকে সাথ হ্যায় শর্ট থে, উনকে সাথ হর এক শর্ট মে মুঝে হর এক টেকনিক মে মুঝে সিখনে কে মিলি, মে মুঝে বহুত হি নলেজ হুয়া উনকে সাথ। শর্ট জিতনে ভি মেনে দিয়ে বহুত হি ইমপ্রেসিভ শর্ট হ্যায়, তো স্পেশালি ফর মে অনামিকা বর্মন জি কো দিল সে থ্যাঙ্কস বলনা চাহতা হুঁ। এই মুভিখন এখন বিগ বাজেটৰ মুভি, ইয়াত আপোনালোকে অ্যাকশন রোমান্স সকলোখিনি উপভোগ করবলে পাব। यह एक एक्शन कॉमेडी रोमांस थ्रिलर मूवी है, इसके बजाय हमारे समाज के प्रति एक मैसेज भी जो हम सभी को देखनी चाहिए इस मूवी को। खूब धन्यवाद जनाइसो জয়স্নৱী প্ৰডাকশ্যনক, আৰু ধন্যবাদ জনাইছো জি সকলে মোক ইমান মৰম দিলে, আশীৰ্বাদ কৰিলে। আশা কৰো আপোনালোকে এনেকুৱাই আশীৰ্বাদ দি যাব। পুৰি জয়স্নৱী টীমক দিল সে থ্যাংকছ বলনা চাহতা হুঁ, তাকে আপুনি মুভিত চান্স দিয়া কি মই আপোনাৰ টেলেণ্ট কো দেখা সকুঁ। অতি সোনকালে আপোনালোকৰ মাজত আহি আছে টেম্পাৰ মুভি, আপোনালোকে যাতে চাই মুভিখন আকোৱালি লয় আৰু আমাক যাতে আশীৰ্বাদ কৰি থাকে, আগলৈও আমি এনেকৈ মুভি কৰি থাকিব পাৰোঁ যাতে। আশা কৰোঁ আপোনালোকে চিনেমাখন চাই ভাল পাব আৰু চিনেমাখন চাই আমাক উৎসাহ দিব। আৰু জয়স্নৱী প্ৰডাকশ্যনৰ টীমৰ ফালৰ পৰা আপোনালোক সকলোকে মই অনুগ্ৰহ কৰিছোঁ যে আপোনালোকে ছবিখন চাই। মই সবিতে ৰিকুৱেষ্ট কৰিবলৈ চাওঁ কি যাব মুভি ৰিলিজ হ'ব, আপ সবি লোক ৰহে আপনে পৰিবাৰৰ সৈতে আহে, ইছ মুভিটো দেখি আপনে প্যাৰ দে আপনে সহযোগ দে ফুল সাপোর্ট কৰে। ধন্যবাদ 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 জহাৰ।